আপুনি অকল অসমক বদনাম নকৰিবা অসমৰ মুছলমানৰ জনসংখ্যাৰ অনুপাত বা গ্ৰ'থ ৰেট ইউ পিতকৈ বেছি নহয় গুজৰাটতকৈ বেছি নহয় ঝাৰখণ্ডতকৈ বেছি নহয় এই চব আপোনাৰ বিজেপি শাসিত ৰাজ্য গতিকে অসমৰ মুছলমানক বদনাম নকৰিব গুজৰাট অমিত শ্বাহ আৰু মোদী ডাঙৰীয়াৰ ৰাজ্য নাইণ্টিন পইণ্ট থ্ৰী পাৰ্চেণ্ট পপুলেশ্যন গ্ৰোথ ৰেট অসমতকৈ বেছি আপুনি গুজৰাটৰ হিচাপ লওক গুজৰাটৰ জনসংখ্যা আপুনি কমাব দিয়ক অসমতকৈ পপুলেশ্যন গ্ৰোথ ৰেট ভাৰতবৰ্ষত প্ৰায় পোন্ধৰখনৰো অধিক ৰাজ্য য'ত অসমতকৈ পপুলেশ্যন গ্ৰ'থ ৰেট বেছি আপুনি জানিল ইউ পিত পপুলেশ্যন গ্ৰ'থ ৰেট হ'ল টুৱেণ্টি পইণ্ট টু পাৰ্চেণ্ট বিহাৰত টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট পপুলেশ্যন গ্ৰোথ ৰেট মধ্যপ্ৰদেশ বিজেপি শাসিত বিশ শতাংশ টুৱেণ্ট টুৱেণ্টি পইণ্ট থ্ৰী পাৰ্চেণ্ট ৰাজস্থান বিজেপি শাসিত ৰাজ্য টুৱেণ্টি ওৱান পইণ্ট থ্ৰী পাৰ্চেণ্ট গুজৰাট অমিত শ্বাহ আৰু মোদী ডাঙৰীয়াৰ ৰাজ্য নাইণ্টিন পইণ্ট থ্ৰী পাৰ্চেণ্ট পপুলেশ্যন গ্ৰোথ ৰেট অসমতকৈ বেছি আপুনি গুজৰাটৰ হিচাপ লওক গুজৰাটৰ জনসংখ্যা আপুনি কমাব দিয়ক ঝাৰখণ্ডত টুৱেণ্টি টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট অসমত ছেভেণ্টিন পইণ্ট ওৱান পাৰ্চেণ্ট সোতৰ পইণ্ট এক শতাংশ অসমৰ জনসংখ্যাৰ গ্ৰ'থ ৰেট আৰু ছত্তিশগড়ত টুৱেণ্টি টু পইণ্ট ছিক্স পাৰ্চেণ্ট মেঘালয়ত সাতাইছ পাৰ্চেণ্ট পপুলেশ্যন গ্ৰোথ ৰেট মণিপুৰত টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট অৰুণাচল প্ৰদেশত ছাব্বিছ শতাংশ মিজোৰামত টুৱেণ্টি থ্ৰী পইণ্ট ফাইভ শতাংশ ত' পপুলেশ্যন গ্ৰ'থ ৰেট অসমতকৈ মিজোৰামত বেছি অৰুণাচলত বেছি মণিপুৰত বেছি মধ্য প্ৰদেশ বিহাৰ ঝাৰখণ্ড আৰু এই চব ৰাজ্য আপোনাৰ ৰাজ্যবিলাকত পপুলেশ্যন গ্ৰ'থ ৰেট বহুত বেছি মই যিখিনি কথা ক'লোঁ আপুনি অকল অসমক বদনাম নকৰিব ইয়াৰ পিছতো আপুনি যদি ভাবে যে অসমৰ পপুলেশ্যন গ্ৰ'থ ৰেট বেছি অসমৰ জনসংখ্যা বেছি হৈছে কমাব লাগে আপুনি চবক মাতি লৈ বহক সকলো জাতি জনগোষ্ঠীৰ মানুহখিনিক লৈ বহক আপুনি এৱাৰনেছ দিয়ক শিক্ষা দিয়ক চাকৰি বাকৰি দিয়ক আন এমপ্লয়মেণ্ট যিটো ইছ্যু আছে সেইটো ছ'লভ কৰক জনসংখ্যা আৰু কমিব যদি আপোনাৰ কমাবলৈ ইচ্ছা আছে সেই নকৰি আপুনি এটা জনগোষ্ঠীক টাৰ্গেট কৰিব যি জনগোষ্ঠীৰ জনসংখ্যা মই মানিছোঁ সামান্য বেছি কিন্তু বিহাৰতকৈ বেছি নহয় অসমৰ মুছলমানৰ জনসংখ্যাৰ অনুপাত বা গ্ৰ'থ ৰেট ইউ পিতকৈ বেছি নহয় গুজৰাটতকৈ বেছি নহয় ঝাৰখণ্ডতকৈ বেছি নহয় অৰুণাচলতকৈ বেছি নহয় মেঘালয় মিজোৰামতকৈ বেছি নহয় আপোনাৰ ৰাজস্থান হাৰিয়ানাতকৈ বেছি নহয় এই চব আপোনাৰ বিজি বি শাসিত ৰাজ্য গতিকে অসমৰ মুছলমানক বদনাম নকৰিব অসমক বদনাম নকৰিব সৰ্বভাৰতীয় যিটো পপুলেশ্যন গ্ৰোথ ৰেট এইটো হ'ল আপোনাৰ ছেভেনটিন পইণ্ট ছেভেণ্টি ছেভেন পাৰ্চেণ্ট ছেভেণ্টিন পইণ্ট ছেভেন পাৰ্চেণ্ট আৰু অসমৰ পপুলেশ্যন গ্ৰ'থ ৰেট হ'ল ছেভেণ্টিন পইণ্ট ওৱান পাৰ্চেণ্ট অৰ্থাৎ সৰ্বভাৰতীয় গ্ৰোথ ৰেটতকৈ অসমৰ গ্ৰ'থ ৰেট অলপ কমেই আছে বেছি নাই ইয়াৰ পিছতো কমাব লাগিলে আপুনি চেষ্টা কৰক কিন্তু এটা জনগোষ্ঠীক টাৰ্গেট কৰি ইছলামৰ ফবিয়াৰ আপুনি চিকাৰ হ'ব নালাগে ভুল তথ্য দি মানুহক বিভ্ৰান্ত কৰিব নালাগে নফৰত আপুনি বাতিব নালাগে এইখিনি আহ্বান আপোনাৰ প্ৰতি থাকিল আপুনি ব্যৰ্থ হৈছে শিক্ষা ভাৰতবৰ্ষৰ ভিতৰত উচ্চ শিক্ষাৰ হাৰ অসমত ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ কম এইটো মোৰ ৰিপৰ্ট নহয় বিজেপি চৰকাৰৰ নীতি আয়োগৰ ৰিপৰ্ট যে ভাৰতবৰ্ষৰ আটাইকেইখন ৰাজ্যৰ ভিতৰত অসমৰ উচ্চ শিক্ষাৰ অৱস্থা একেবাৰে শোচনীয় বহুত কম ল'ৰা ছোৱালী উচ্চ শিক্ষাই শিক্ষিত হৈ আছে আমাৰ এইটো ডাঙৰ এটা মই ভাবোঁ পলিটিকেল ক্ৰাইম আপোনালোকে কৰি আছে আপুনি এই ব্যৰ্থতা থাকিবলৈ এই ধৰণৰ কথা কৈ আপুনি নোৱাৰে বানপানীত গোটেই অসম আজি পানীৰ তলত মানুহ কক বকাই আছে মানুহ খেতিয়কৰ চব খেতি বাতি শেষ হৈ গ'ল এইখিনি আপুনি জোৰা মৰাৰ কাৰণে যি প্ৰচেষ্টা হাতত ল'ব লাগে লগ সেইখিনি নকৰি বানপানী গৰাখহনীয়া ইৰচনৰ ব্যৱস্থা নকৰি মানুহক পৰিত্ৰাণ নিদি আপুনি হিন্দু মুছলমান খেলিলে লাভ নহ'ব যিটো যোৱা এম পি ইলেকশ্যনত তাৰ ৰেজাল্ট আপোনালোকে পালে বাৰাণসীত মোদী ডাঙৰীয়া মাত্ৰ ডেৰ লাখ বটত জিকিলে অযোধ্যাত আপোনালোকে হাৰিলে বদ্ৰীনাথত আপোনালোকে হাৰিলে গতিকে হিন্দু মুছলমান উত্তৰ প্ৰদেশত হিন্দু হিন্দু কৰি আছিল আপোনালোকে যোগী আদিত্যনাথৰ বুলডোজা মডেল আপুনিও চলাই আছিল উত্তৰ প্ৰদেশত ফিফটি পাৰ্চেণ্ট আসনো নাপালে বিজেপিয়ে সমাজবাদী অধিক সংখ্যক আসন কাঢ়ি ল'লে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি এই চব বাদ দি ডেভেলপমেণ্টৰ কথা কওক আৰু এই বিভ্ৰান্তমূলক তথ্য দি অসমৰ মুছলমানক বা অসমীয়া জনতাক আপুনি বদনাম নকৰিব এইটো আপোনাৰ প্ৰতি আহ্বান থাকিল